আহিছোন। আজি এটা বিশেষ ব্লগ লৈ আহিছোঁ। আজি আমি চাবলৈ গৈ আছোঁ এখন নৱনিৰ্মিত নতুন অসমীয়া চিনেমা, যিখনৰ নাম হৈছে ৰঙা টাপু 1982। আৰু সেইখন চাবলৈ গৈ আছোঁ। বহুত মানে ব্যতিক্ৰমী এখন চিনেমা, আৰু মানে অসমৰ যিটো মানে এটা সত্য ঘটনাৰ ওপৰত আধাৰিত এখন চিনেমা বুলি গম পোৱা গৈছে। তাত আমাৰ বহুতকেইজন অসমৰ সকলোৱে চিনি পোৱা কলা কুশলী আছে, আমি তাকে চাবলৈ গৈ আছোঁ। গতিকে আপোনালোকে যিমান পাওঁ ৰিভিউটো দিম, গতিকে ভিডিঅ'টো একেলগে চাই থাকিব। কিন্তু আজি মোৰ কাহিনী এই অসম দেশখনৰ নহয়, অসমৰ বুকুৱেদি বহি যোৱা বৰলৈ ব্ৰহ্মপুত্ৰৰ পাৰৰ এটুকুৰা অকণমান ঠাইৰ কাহিনী, যাৰ নাম ৰঙা টাপু। সেইদিনা ৰঙা টাপু নিতাল নিস্তব্ধ হৈ আছিল। দিনৰ পোহৰ শেষ হোৱাৰ লগে লগে ৰঙা টাপুৰ বুকুত সেইদিনা আৰম্ভ হৈছিল সেই অভিশপ্ত ৰাতিটোৰ শনিবাৰ। ইতিমধ্যে আমি চাই আহিলোঁ ৰঙা টাপু 1982, আৰু অত্যন্ত উন্নতমানৰ এখন চিনেমা বুলি ক'ব লাগিব। বিশেষকৈ মানে সকলোৱে বহুত ভাল কাম কৰিছে। বহুত দিনৰ মূৰত এখন সুন্দৰ চিনেমা আহিছে, আৰু এখন বাস্তৱধৰ্মী চিনেমা। অকল শব্দটোৱে নহয়, চিনেমাখন চালেও মানে আপোনালোকে মানে একদম ৰিয়েলিষ্টিক হৈছে চিনেমাখন। আৰু সেই 80-ৰ দশকৰ যিটো পৰিৱেশ আছিলে চিনেমা মানে পৰিৱেশ আছে, সেই পৰিৱেশটোলৈ নিজকে নিজে গুচি যোৱাৰ নিচিনা লাগিছে। আৰু চিনেমাখনৰ বাকী সকলো কাম অত্যন্ত ধুনীয়া আছে। অভিনয়ে হওক বা চিনেমাটোগ্ৰাফিয়ে হওক বা বেকগ্ৰাউণ্ড মিউজিকেই হওক, মানে অত্যন্ত সুন্দৰ হৈছে। ক'বলৈ গ'লে সকলোৱে বহুত ভাল কাম কৰিছে, পৰিচালকৰ পৰা ধৰি সকলো অভিনয় অতি নিখুঁত হৈছে। ক'বলৈ গ'লে ৰিম্পী দাস, গুঞ্জন ভৰদ্বাজে হওক বা অলিস্মিতা গোস্বামী ৰিয়েলিষ্টিক এক্টিং হৈছে, লগতে বাকীখিনি কাম অতি সুন্দৰ হৈছে। আৰু ইতিমধ্যে গম পোৱা মতে তেওঁলোকে বহুত যথেষ্ট কষ্ট কৰিছে ৰিয়েলিষ্টিকভাৱে বনাবলৈ। তেওঁলোকে সেই ৰিয়েলিষ্টিক সময়তে তেওঁলোকে শ্বুটিং কৰিছে বুলি গম পোৱা গৈছে। আৰু বাকী ইতিমধ্যে চিনেমাখন হাউচফুল হৈছে। আৰু মানে ফাৰ্ষ্ট ডেও কালেকশ্যন ভাল হৈছে, আৰু ছেকেণ্ড ডেও চলিছে। আৰু মই এটাই আশা কৰোঁ যে চিনেমাখন চলক, আৰু সেই 1982 চনৰ ব্ৰহ্মপুত্ৰৰ বুকুত ঘটা এটা সত্য ঘটনাৰ ওপৰত আধাৰিত চিনেমাখন। মই সেইখন ঠাইৰ পৰা আহিছোঁ যিখন ঠাইৰ সংকৰী কলাকৃষ্টিৰে ভৰপূৰ মাজুলী। ক'বলৈ গ'লে কেইগৰাকীমান নাৰীৰ সত্য মানে তেওঁলোকৰ সংগ্ৰামৰ ওপৰত আধাৰিত চিনেমা, আৰু লগতে সেই যিটো ঘটনা ঘটিছিলে সেইটোৰ লগত আলম কৰি সেই 80-ৰ দশকৰ পৰিৱেশটো সুন্দৰভাৱে উপস্থাপন কৰিবলৈ আমাক নিজকে লৈ যাবলৈ চেষ্টা কৰিছে। মোগলক ভৰি থবলৈ দিয়া নাছিলে। মই সেইখন ঠাইত ডাঙৰ দীঘল হৈছোঁ য'ত মা কামাখ্যাক পূজা কৰা হয়। এটা ভাল লাগিছে, আৰু বাকী চিনেমাখন অত্যন্ত সুন্দৰ হৈছে, বাকী কামখিনি ভাল হৈছে, আৰু ইতিমধ্যে ৰাইজে চাই ভাল পাইছে। আৰু আশা কৰিছোঁ চিনেমাখন দীঘলীয়াকৈ চলিব, গতিকে সকলোৱে চাবলৈ আহক। অসমীয়া চিনেমাৰ জয় হওক। গতিকে এইখিনিকে ক'লোঁ, গতিকে ধন্যবাদ।